Karonir Swalir Opohoron. Huzai Jilar Lalungdobit Krishnanagar Egoraki Kikurik Opohoron Kandoi Tibra Sansolyor Srishti Korise. Praptobatori Onukori Lanka Thanar Antorgoto Lalungdobir Pora Ganga Ghosh Namor Egoraki Kikurik Deep Namor Ejon Juboke Juanika Sarita Bojat Opohoron Kori Niye Buli Khondeh Prokash Kora Onukori Dipor Ghoror Kakhot Kalire Pora Eti Bahone Oha Joa Kori Porilokkhito Hoisil. উক্ত বাহনতে পরীক্ষা দিবলৈ যোৱা গংগাক দ্বীপে অপহরণ কৰি নিয়ে বুলি সন্দেহ প্ৰকাশ বলৰামৰ উল্লেখযোগ্য যে গংগাৰ ভিনীয়েক বলৰাম মালাকৰৰ ঘৰৰ পৰা নগদ 50,000 টকা এডাল ৰূপৰ চেইন আৰু এটি সোণৰ আঙুঠি চুৰ হয় আমাৰ ঘৰ কৃষ্ণনগৰ গাঁৱত 5 নম্বৰ ৱাৰ্ডত আৰু মোৰ এটা হুৰকালি আছিলে তাই কালি এক্সাম আছিলে মোক কৈছিলে 50 টকা দিয়ক বিনি দিয়ক 50 টকা দিও মই গলে সুকেশৰ পৰা লৈ যাবি আৰু মই এতিয়া কামত যাম তো সুকেশৰ পৰা লৈ যাবি তাৰ পিছত মই কামৰ পৰা আহি কিনি মোৰ খৰকালিটো নাই আৰু ঘৰত পইচা খুজিছিলোঁ পইচাও কেছত নাই এটা সোণৰ আংটি এটা চেইন এটোও নাই তাৰ নাম হ'ল গংগা ঘোষ আৰু এখন গাড়ী বিলন্তিৰ ঘৰত থকা গাড়ীখন কালি আছিলে গোটেই ৰাতি আছিলে আজিও দুই তিনিবাৰ এই আমাৰ ভাটাৰ ৰাস্তাত দুই তিনিবাৰ চক্কৰ মাৰিছে তাৰ পিছতে মই অহাৰ পিছতে অকণমান পিছতে মই সুধিলোঁ ক'ত আছে ইয় গংগা সিহঁতে কয় নাই গংগা নাই পেপাৰ আনিব গুচি গ'ল পিছতে মই পইচাটো বিচাৰিছোঁ পইচাও নাই আৰু আঙুঠিও নাই আৰু কোনফালে গ'ল কি হ'ল আৰু পিছতে আমাৰ সন্দেহ মতন দীপ নামৰ ল'ৰাটোৱে লৈ পলাই কিনি কিডনেপ কৰি গুচি গ'ল কি হৈছিলে হৈছে মানে এই বলৰাম মালাকাৰৰ খুৰখালি আজি 4টা বজাৰ পিছত এটা ল'ৰা দীপ নামৰ ল'ৰাই কিডনেপ কৰি লৈ যায় তেতিয়া এই ইনফৰ্মটো বলৰাম মালাকাৰে মোক দিয়ে মই বিডিবি লালনডুবি বিডিবিৰ প্ৰেচিডেণ্ট হওঁ গতিকে বলৰামৰ ঘৰ হ'ল কৃষ্ণনগৰ 5 নম্বৰ ৱাৰ্ডত তাৰ ছোৱালীটোৰ নাম হ'ল গংগা ঘোষ তাৰ দেউতাৰ নাম হ'ল বাবুল ঘোষ তেওঁলোক এই আকাশী গংগাৰ বাসিন্দাৰ আছিল কিন্তু বলৰামে তাৰ খুৰকালিটোক তাৰ ঘৰতে ৰাখি লিখা পঢ়া শিকাই আছিল বৰ্তমানে কালি এখন বগা গাড়ী মিলন্তি দাসৰ ঘৰত ৰাতি দিন কটাইছে আজিৰ দিনত দুই তিনিবাৰ তেওঁলোকৰ ঘৰৰ আগফালে গৈছে ভাটালৈকে আকৌ ঘূৰি আহিছে দুই তিনিবাৰ ঘূৰিছে এই ৰিপৰ্টটো মোক বলৰাম মালাকাৰে দিছে গতিকে পূৰা সন্দেহ হৈছে এই দীপ যিজন ল'ৰা সিয়েই মানে এই ছোৱালীটোক কিডনেপ কৰি লৈ যায় লগতে সি মোক যিটো ষ্টেটমেণ্ট দিছে ষ্টেটমেণ্টত 50,000 টকা আৰু এটা সোণৰ আঙুঠি আৰু ৰূপাৰ চেইন এডাল লৈ যায় কাৰণ ছোৱালীজনীয়ে এই বলৰাম মালাকাৰক কৈছিল যে ভিনদেউ মোক পেপাৰ আনিবৰ কাৰণে 50 টকা দিয়ক তেতিয়া বলৰাম মালাকাৰে বুলি কৈছে তুমি বাক্সৰ পৰা লৈ যাবা লৈ যাওঁতে কওঁতে সি নিজে কামত ইট ভাটাত গৈছে ওচৰতে ইট ভাটা আছে বলৰাম মালাকাৰৰ ঘৰৰ ওচৰত ইট ভাটা আছে গিৰি ইট ভাটা তাৰ পৰা আহি যেতিয়া 4টাৰ পিছত ছোৱালীজনী ঘৰ পোৱা নাই তেতিয়া সন্দেহ হৈছে এই দীপ ল'ৰাটোৱেই কিডনেপ কৰি লৈ গৈছে কাৰণ গাড়ীটো দুই তিনিবাৰ আপ ডাউন হৈছে এই গাড়ীটোও এই কৃষ্ণনগৰৰে গাড়ী গাড়ির মালিকৰ নাম হ'ল তপন মালাকাৰ এই গাড়ীটো কালি ৰাতি মিলন্তিৰ ঘৰতে আছিল যিজন দীপৰ মাকৰ ঘৰত আছিল আজি ৰাতিপুৱা গাড়ীটো দুই তিনিবাৰ আপ ডাউন কৰিছে আবেলিও কৰিছে গতিকে সম্পূৰ্ণৰূপে সন্দেহ এই দীপ ল'ৰাটোৱে ছোৱালীজনী কিডনেপ কৰি লৈ যায় আৰু ৰাইজক বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ কোনোবাই যদি ফটো শ্ব' আছে যদি সন্ধান পায় সন্ধান পালে হাত জোৰ কৰি কৈছোঁ যদি সন্ধান পায় আপোনালোকে এই নম্বৰত যোগাযোগ কৰিব নাইন থ্ৰী ডবল ছিক্স জিৰ' থ্ৰী নাইন ওৱান টু এইট নাইন ওৱান টু এইট
এটা নম্বর এনে প্রিমিয়ার নিউজ দীপকার বিয়াংল গাড়ি টায়ার টিউব লুব্রিকেন্ট আর বিভিন্ন গতির জেনুইন স্পেয়ার পার্টস রংখেলাং রোডর আর নাম টিসত পোয়া যায় যোগাযোগ নম্বর 9101887935 বরষুণে ডিফুত বানপানীৰ সৃষ্টি কৰে কাৰ্বি আংলঙৰ সদৰ স্থান ডিফু চহৰৰ চাৰিও দিশেৰে ডিফু নদী আৰু ধৰমনলা নদীৰে আৱৰি থোৱাৰ দৰে ডিফু নগৰ প্ৰৱেশ কৰিবলৈ হ'লে নদী বা দলং পাৰ নকৰাকৈ প্ৰৱেশ কৰিব নোৱাৰি কিন্তু পৰিতাপৰ বিষয় যে এজাক বৰষুণে ডিফু নগৰৰ বহুখিনি ভাগ পানীত ডুব গৈ জুৰুলা জোপোৰা হৈ থাকে টাউন প্লেনিং বিভাগে আজিলৈকে ডিফু চহৰক বানপানীৰ পৰা ৰক্ষা কৰিবলৈ সক্ষম হোৱা নাই কাৰণটো কি বুজিব পৰা নগ'ল যথেষ্ট ধন এই বিভাগক প্ৰতি বছৰে ধন আবণ্টন কৰাৰ লগতে ফ্লাড কণ্ট্ৰল বিভাগ ছয়টা বজাৰ পৰা হৈছে ৰাতি দুটাৰ পৰা বৰষুণ দি আছে ছয়টা বজাৰ পৰা এতিয়া সন্ধিয়া চাৰিটা বাজিবলৈ হ'ল ল'ৰা ছোৱালীলৈ ৰাস্তাত বহি আছোঁ না খোৱাৰ সুবিধা না থকাৰ সুবিধা কোনো এটা মানুহ অহাও নাই এতিয়ালৈকে সুধিবলৈ গাভৰু ছোৱালী লৈ পেলাই ৰাস্তাত বহি আছোঁ কোনো মানুহ এতিয়ালৈকে অহা নাই কোনো ঘৰ বাকী নাই চব ঘৰতে সোমাইছে পানী নদীটো বনাম বুলি পেলাইও বনোৱা নাই এইটো দিতো আৰু সোনকালে পানী সোমায় পানী নোলায় সোনকালে আচ্ছা এনে চৰকাৰৰ পৰা কোনোবা আহিছে নে চাবৰ কাৰণে এতিয়ালৈকে অহা নাই এই আপুনিয়ে আহিছে সুধি আছে এতিয়ালৈকে কোনো অহা নাই আহি পেলাই কোৱা সোধাও নাই যে পানী সোমাইছে বা কিবা এটা দিব লাগে সাধাৰণতে ইলেকশ্যনৰ টাইমত আহে আহি পেলাই ভোট লাগে বুলি পেলাই কলনী কলনীত সোমায় সি পানী বাঢ়িলে তাৰ কলনীটোহে চাই থাকে আচ্ছা এই সাধাৰণটো কোন হয় সাধাৰণ এইটো আমাৰ ৱাৰ্ড কমিশ্যনৰ ৱাৰ্ড কমিশ্যন না এতিয়ালৈকে আহি পোৱা নাই সোধাও নাই আৰু তাৰ ওচৰত কাগজ পত্ৰ কাৰো গ'লেও সি বহুত কিবা কিবি কৈ থাকে কিন্তু ইলেকশ্যনৰ টাইমত সি আহে এনে মানুহ অসুবিধাত থাকিলে সি নাহে আমাৰ ইয়াতে বহুত দুখীয়া মানুহো আছে গৰীব দুখীয়া মানে কোনো এতিয়ালৈকে অহা নাই এতিয়া ৰাতি আমাৰ এই গাভৰু সৰু বাচ্চা লৈ পেলাই ৰাস্তাতে থাকিব লাগিব মানুহবিলাক এতিয়ালৈকে চৰকাৰৰ একো মানে সুবিধা পোৱা নাই একো সুবিধা পোৱা নাই দুটা বজাৰ পৰা মানে দুটাৰ পৰা বৰষুণ দিলে আচ্ছা বৰষুণ দিয়াৰ পিছত কি মানে ফ্লাডটো কেতিয়াৰ পৰা হ'ল মানে আজি ৰাতিপুৱা ছয়টা বজাত আচ্ছা তাৰপিছত মানে আপোনালোকৰ ঘৰত পানী সোমালে সোমালে আচ্ছা এতিয়া থকা মেলা কি কিবা আপোনালোকৰ ব্যৱস্থা কৰি দিছে নে চৰকাৰে কি আছে এইটো জেগাত থাকো এইটো চলি আছো ক'ত থাকিম মই মানে এতিয়া আপোনালোকৰ ঘৰত পানী সোমালে সোমালে থকা মেলাৰ ব্যৱস্থা নাই আৰু নাই এইটোৱে আছে জেগা আগৰ পৰা আচ্ছা এতিয়া মানে আপোনালোকে ক'ত আছে বজাৰত ফুটপাথত ফুটপাথত থাকিম আৰু কি কৰিম কি কৰিম নহ'লে কি অসুবিধা হৈছে এনি প্ৰিমিয়াৰ নিউজ দীপকাৰ বিয়াংলং